বিৰতিৰ পিছত পুনৰ স্বাগতম। আপুনি চাই আছে নিউজ 18 অসম নৰ্থ ইষ্টৰ এই মুহূৰ্তৰ বাতৰি। ইতিমধ্যে আমি জনাইছো, ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসম তথা উত্তৰ পূৰ্বাঞ্চল ভ্ৰমণ আৰু তাৰ সমান্তৰালকৈ ৰাহুল গান্ধীয়ে আজি নিৰ্বাচনী প্ৰচাৰ চলাবলৈ অসম তথা উত্তৰ পূৰ্বাঞ্চললৈ আহিব। নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আজি অসমলৈ আহিব কংগ্ৰেছ সভাপতি ৰাহুল গান্ধী। প্ৰথমবাৰৰ বাবে অসমত নিৰ্বাচনী প্ৰচাৰ অভিযান চলাব কংগ্ৰেছ সভাপতিগৰাকীয়ে। বোকাখাত আৰু লখিমপুৰৰ দুখন নিৰ্বাচনী সভাত ভাগ ল'ব ৰাহুল গান্ধীয়ে। আৰু সূচী অনুসৰি পুৱা প্ৰায় 12:30 বজাৰ পিছত বোকাখাতত উপস্থিত হ'ব ৰাহুল গান্ধী। কলিয়াবৰৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ হৈ প্ৰচাৰ চলাব কংগ্ৰেছ সভাপতি ৰাহুল গান্ধীয়ে। ৰাহুল গান্ধীৰ নিৰ্বাচনী সভা উপলক্ষে বোকাখাত ৰাজহুৱা খেলপথাৰত সাজু কৰি তোলা হৈছে মঞ্চ। ৰাহুল গান্ধীৰ লগতে সভাত উপস্থিত থাকিব প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ, প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা, বিৰোধী দলপতি দেৱব্ৰত শইকীয়া, প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনসহ কেইবাগৰাকীও কংগ্ৰেছ নেতাকৰ্মী। বোকাখাটৰ পিছত লখিমপুৰতো নিৰ্বাচনী সভাত ভাগ ল'ব ৰাহুল গান্ধীয়ে। লখিমপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী অনিল বৰগোহাঁইৰ হৈ উত্তৰ লখিমপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত প্ৰচাৰ চলাব ৰাহুল গান্ধীয়ে। দিনৰ 2 বজাত লখিমপুৰত উপস্থিত হোৱাৰ কথা ৰাহুল গান্ধীৰ। লক্ষণীয়ভাৱে লখিমপুৰত ৰাহুল গান্ধীৰ সভাৰ লগতে আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সভাৰ আয়োজন কৰা হৈছে। লখিমপুৰৰ বগী নদীত সভা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। ৰাহুল গান্ধীৰ সভাস্থলীৰ পৰা 22 কিলোমিটাৰ নিলগত মুখ্যমন্ত্ৰীৰ সভা। সময় ভিন্ন হ'লেও 22 কিলোমিটাৰ ব্যৱধানতে আজি সমূহ সমৰত নামিব দুই হাই প্ৰফাইল নেতা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু কংগ্ৰেছৰ সভাপতি ৰাহুল গান্ধী। কিন্তু তাৰ পূৰ্বে ডিমাপুৰতো এক নিৰ্বাচনী প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰিব কংগ্ৰেছৰ সভাপতি ৰাহুল গান্ধীয়ে। নাগালেণ্ডৰ এটা সংসদীয় সমষ্টিৰ প্ৰাৰ্থীৰ হৈ নিৰ্বাচনী প্ৰচাৰ অভিযান চলাব ৰাহুল গান্ধীয়ে। ডিমাপুৰত কি আয়োজন এই মুহূৰ্তত আমাক জনাব উপস্থিত আছে আমাৰ সাংবাদিক ৰোহিত গগৈ। ৰোহিত, হয়, জয়ন্ত, যিহেতু ক'ব লাগিব যে কংগ্ৰেছৰ যি আচলতে সৰ্বভাৰতীয় সভাপতি ৰাহুল গান্ধী কিছু সময় পিছতে আহি পাবহি নাগালেণ্ডৰ একমাত্ৰ যিখন আসন সেই আসনখনৰ বাবে ডিমাপুৰত এখন আচলতে ডাঙৰ ইয়াত সভা পতা হৈছে, নিৰ্বাচনী সভা। এই নিৰ্বাচনী সভাতে ৰাহুল গান্ধীয়ে অংশ ল'ব আৰু তাৰ যিজন আচলতে প্ৰাৰ্থী নাগালেণ্ডৰ যিজন কংগ্ৰেছৰ প্ৰাৰ্থী সেই কংগ্ৰেছৰ প্ৰাৰ্থীজনৰ হৈ প্ৰচাৰ চলাব। তেওঁ আচলতে কে এল চুচি বুলি যিজন আছে তেওঁৰ হৈ তেওঁ প্ৰচাৰ চলাবলৈ আহিব। আৰু আমি পুৱাই পুৱা দেখিছোঁ যে ইয়াত ব্যাপক উৎসাহ উদ্দীপনাই আচলতে মানুহখিনি ইয়াত আহি আছে। নাগালেণ্ডৰ বহু লোক ইয়াত সমবেত হৈছে। আমি দেখিছোঁ যে কেইবা হাজাৰ লোকে ইয়াত আচলতে এই সভাখনত অংশ ল'বলৈ আহিছে। আৰু আমাৰ নাগালেণ্ডৰ যি আচলতে সাংবাদিক নাগালেণ্ডৰ ৰিপৰ্টাৰ লৰিণী চাংল আছে, লৰিণীয়ে আচলতে সবিশেষ জনাব। তেওঁ যিহেতু পুৱাৰে পৰা তেওঁ ইয়াতে আছে। লৰিণী, যিহেতু ৰাহুল গান্ধী আহি আছে কিছু সময় পিছতে ইয়াতে ইলেকশ্যন কেম্পেইন কৰিব, কি কৰিব তেওঁ, মেইন ইছ্যু কি আছে ইয়াত নাগালেণ্ডৰ? এতিয়া ৰাহুল গান্ধী আহিবলৈ এনি টাইম পুঞ্চিবলৈ হৈ আছে, মানুহখন চব জমা হৈ কিনে আছে। কোৱা নিচিনা আগেৰে কোৱা নিচিনা আজি লগা ৰেলীটো বেছিভাগ মানুহখন ইয়াতে জমা হোৱাটো ৰাহুল গান্ধী কি ক'বলৈ আছে? আৰু কালি যোৱাকালি কংগ্ৰেছ লগা মেনিফেষ্টোটো ৰিলিজ হৈছে, তো ৰাহুল গান্ধী কি ক'ব? আৰু বিচাইডছ চি এ পি এণ্ড পলিটিকেল ইছ্যু, আৰু নাগালেণ্ড লগা কি কি প্ৰগ্ৰামছ কবি, ডেভেলপমেণ্ট কাৰণে কবি, কি আহিবলৈ আছে? মানুহখন ইমান জমা হৈ কিনে আহি না আছে এইটো কথা ক'বলৈ। আমি এতিয়া দেখিছোঁ যে বহুকেইজন নেতাই ইয়াতে যি ভাষণ ৰাখিছে, ভাষণত বেছিভাগেই আচলতে নাগৰিকত্ব সংশোধনী বিধেয়কখন বিৰোধিতা কৰিছে, যিখন চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল, এইটো মেইন ইছ্যু হ'ব পাৰে নেকি ইয়াত নিৰ্বাচনত? হয়, এতিয়া ৰাহুল গান্ধীৰ ৰক্ষা দেম দেৱ আলগ আলগ স্পীকাৰ্ছ খান আহি কিনে আছে, ফ্ৰম দ্য কংগ্ৰেছ, এন পি এফ ছাপৰ্ট কৰি আছে কংগ্ৰেছকে। তো চব মানুহ এতিয়া উঠি কিনে কৈ আছে, লাইক ৰিলিজন আলগ আলগ থাকে, তো একো নহয়, ইয়াতেতো আছেই নাগালেণ্ডে বেলেগ আলগ আলগ ৰিলিজন থাকে। তো এতিয়া চি এ পিটো কেতিয়া আহি কিনে ইম্প'জ কৰিব, ইমপ্লিমেণ্ট কৰিব, পাছ কৰিব, এতিয়া আমি খানটো মাইনৰিটি হৈ যাব। তো এইটো ট্ৰেডটো নাগা মানুহ একলা নহয়, চব নৰ্থ ইষ্ট কাৰণে আছে কৈ কিনে স্পীকাৰ্ছ খান, আলগ আলগ স্পীকাৰ্ছ খান এতিয়া উঠি কিনে কোৱা আছে। ইভেন দ্য মাইনৰিটি, দ্য মাইনৰিটি, দ্য চেয়াৰমেন অফ দ্য মাইনৰিটি ফ্ৰম কংগ্ৰেছ পৰা উঠি কিনে কৈছে, আমি খান ইয়াতেতো নাগালেণ্ডে 130 ইয়াৰ্ছ পৰা নাগালেণ্ডে আছে, আমি খান নাগা ঘৰ নিচিনা আছে। তো হ'লে বি এইটো চি এ পিটো কেতিয়া ইমপ্লিমেণ্ট হ'ব? আমি খানটো আৰু থাকিবলৈ জেগা নাপাওঁ,
এইটো কারণে ইভেন দ্য মাইনরিটিস কান বি উঠি কেনা এটা সিবি ইস্যুতো আহি কেনা তাহান এই প্রটেস্ট করে আছে এই আহিব নাকি বলে রোহিত ধন্যবাদ জানাইছো আপনার রাহুল গান্ধী যেতিয়া উপস্থিত হব আমি পুনৰ সংযুক্ত হম আপনার সঙ্গে ডিমাপুরের পর সে আপনপতিয়া সম্প্রচার রাহুল গান্ধীর অপেক্ষা আছে এই মুহূর্তে কংগ্রেস কর্মী আর সমর্থক সকল আনহাতে ডিমাপুরত নির্বাচনী প্রচার অভিযান সামরি রাহুল গান্ধী উপস্থিত হব কলিয়াবরের প্রার্থী গৌরব গগৈর হয়ে প্রচার চলাবলে বোকাখাটত বোকাখাটর রাজহুয়া খেলপথারত এই মুহূর্তে প্রস্তুতি তুঙ্গত আর বহু লোকের ইতিমধ্যে আগমন ঘটেছে জনসভালে নীলোৎপল আছে তাত উপস্থিত নীলোৎপল আপনার সঙ্গে সংযুক্ত হয়েছো কি চলিছে এই মুহূর্তে বোকাখাটত রাহুল গান্ধীক আদরিবলে হয় যেহেতু 12:45 আহি পেলায় রাহুল গান্ধী ইয়াতে উপস্থিত হবহি আর কলিয়াবর লোকসভা সমষ্টি বিগত প্রায় কেবা বছর ধরে কংগ্রেসের দখলত আছে আর বিগত লোকসভা নির্বাচন গৌরব গগৈ ইয়ার বিপুল ভোটত জয় হয়েছিল আর এবারও প্রতিদ্বন্দ্বিতা আগবাইছে মূলত সাংসদ গৌরব গগৈ আছে আজি আপনার হয়ে প্রচার চলাবলে উপস্থিত হবহি রাষ্ট্রীয় সভাপতি রাহুল গান্ধী উপস্থিত হবহি আর রাহুল গান্ধীর উপস্থিতি নিশ্চিতভাবে কংগ্রেস কর্মীসকলের মধ্যে উৎসাহ বৃদ্ধি করব চক আজি মানে রাহুল গান্ধী ডাঙরিয়াল কৃতজ্ঞতা জ্ঞাপন করছো কে যাকালি দিল্লিত আমার কংগ্রেস ম্যানিফেস্টো ঘোষণা রিলিজ করলে আর তারপিছতো প্রথম সভা উত্তর পূর্বাঞ্চল করেছে সেই কারণে মানে ধন্যবাদ জ্ঞাপন করছো আর এই ম্যানিফেস্টোর ভিতর আপনাদের দেখিছে নিশ্চয় উত্তর পূর্বাঞ্চলের কারণে একটা বেলেগ সেপারেট চ্যাপ্টার আছে যত উত্তর পূর্বাঞ্চল কংগ্রেস অহা কংগ্রেস সরকার স্পেশাল ক্যাটেগরি স্টেটাস ঘুরাই দিব যার ফলত আমার উত্তর পূর্বাঞ্চলের আমার উন্নয়ন আমার আরও উন্নয়নমূলক কাম হব পাৰিব বানপানী মথাউরি নির্মাণ কামে হোক বা হাইওয়ে কামে হোক লগতে স্পষ্টভাবে ম্যানিফেস্টোর ভিতর উল্লেখ করা গৈছে কি অনাগত দিনত কংগ্রেস যেটা কেন্দ্রত সরকার গঠন করিব আমি নাগরিকত্ব সংশোধন বিধেয়কখন আমি বাতিল করিম মই ধন্যবাদ জ্ঞাপন করছো কি আজি নাগরিকত্ব সংশোধন বিধেয়ক স্পষ্টভাবে কংগ্রেস ম্যানিফেস্টোর উল্লেখ করা গৈছে আর আজি যে ইয়াত বোকাখাটত উপস্থিত হয়েছে ইয়ারপরা বার্তা সকলে অসমবাসী রাইজ লৈ যাব মাত্র বোকাখাটলকে সীমিত না থাকে সকলে অসমবাসী রাইজ বার্তা অসমৰ বাবে সপোন ভারতৰ বাবে সপোন